পলিমা চেতিয়া বসুমতাৰীৰ কবিতা আত্মগাথা। বহেমিয়াম সপোনৰ বুকুত উপঙি যি আছে তাই, আছে নেজি সঁচাকৈ? এই যে সকলোৱে তাইক সোধে কিয় কঢ়িয়াই তাই প্ৰতিপল সকলোৰে সিক্ত অতীত, তাই মৌন হৈ ৰয়। এনে নহয় যে তাইৰ উত্তৰ নাই, আচলতে প্ৰকৃত সত্য এয়াই যে তাই কবলৈ সাহস নাই, কাৰণ সত্য বুজিব পৰা কোনোবা আছে বুলি তাইৰ ভৰসা নাই। জুই লগা অতীত তাইৰ নুবুজে কোনেও, কেনেকৈ নুবুজিব? সহিছে জানো সকলোৱে জুই লগা জীৱনৰ উত্তাপ? অতীতৰ স্মৃতিৰ গইনালৈ তাই মনত পেলাব নোখোজে সামাজিক স্বীকৃতিৰ সুবাদত ধৰ্ষিতা হোৱা এজনী কিশোৰী। কুচি মুচি বিচনাৰ এচুকত আঁঠুত মুখ বুজি আন্ধাৰ সাৱতে উজাগৰে উচু পিৰোৱা এজনী কিশোৰীক বিবাহ মানে কি তাই নুবুজে, সংসাৰৰ বন্ধন কি তাই নাজানে। তাইৰ বাবে এক ভয়ংকৰ সপোনৰ নাম বিবাহ, তাইৰ বাবে কেচেমা তেজৰ গোন্ধৰ নাম বিবাহ, তাইৰ বাবে গাৰ প্ৰতিটো অংগ বিষত কোঙা হোৱাৰ নাম বিবাহ। তাই মাথো সপোন দেখে, তাই মাথো আশাৰ বালিঘৰ সাজে, তাই মাথো শব্দৰ মালা গুঠে, সংগোপনে সকলো নিজতে সামৰি ৰাখে। সপোনৰ বাটত খোজ দিয়াৰ অধিকাৰ নাই তাইৰ, আশাবোৰ বেকত কৰাৰ সাহস নাই তাইৰ। জন্মদাত্ৰীৰ ঋণেৰে ঋণী তাই, দায়িত্বৰ দায়ত বন্দী তাই। আজিকালি তাই অভিনয়ত পাকৈত হৈ উঠিছে, শিকিছে তাই কেনেকৈ হাঁহিৰে লুকুৱাই নিজক অন্তহীন কথকতাৰে তাই শব্দহীন কৰি তুলিছে যন্ত্ৰণাকাতৰ বুকুৰ শব্দ। পাৰিছে তাই ৰঙীন প্ৰলেপেৰে নিষ্ঠুৰ বিৱৰ্ণ সময়ক সামৰি ঢাকি ৰাখিব। সপোন হেৰুৱাইও তাই জী আছে, নিজক হেৰুৱাইও তাই জী আছে। তাইৰ বাবে আশাবোৰ অভিমানী সপোন, মৃত্যু নিচাসক্ত চেতনা।